এই মুহূৰ্তত মই উপস্থিত আছোঁ নলবাৰীৰ যি ভাগ্যদেৱী থিয়েটাৰ ভাগ্যদেৱী থিয়েটাৰৰ সেই আখৰা গৃহৰ মঞ্চত উপস্থিত আছোঁ আৰু এই মুহূৰ্তত এই আখৰাটোৰ আখৰাৰ অন্তিমটো যি পৰশ সেই পৰশ দিবলৈ ইয়াতে শিল্পী প্ৰযোজক তথা কলা কলা কৌশলীসকল ব্যস্ত হৈ আছে ৰূপমে পোনপ্ৰথমে দেখুৱাব লাগে তলত এইসকল কলা কৌশলী বাদ্যযন্তুৰ কলা কৌশলী তেওঁলোকে অতি আশাৰে বাট চাই আছে তেওঁলোকে দৰ্শকৰ মাজত যাব আৰু তেওঁলোকে অতি সোনকালে দৰ্শকৰ মাজত নাট নাট মঞ্চস্থ কৰিব আৰু এই মুহূৰ্তত উপস্থিত আছে প্রযোজক সুবন মজুমদার উপস্থিত আছে তখন সঙ্গে কিছু কথা পাতিমা জানিব বিচারিম পুন প্রথমে আপনার ওসর আইসো কি জানাব এতালয়ে অনিশ্চয়তাত আপোনালোকে ভুগি আছে আসল এই মুহুর্ত মন খুবই বেয়া আসল আমি খুব একটা উদ্যম পিনে আগবাড়িছিল কোভিড পটকলের মাজতে আমি তারল করে আছো আর ঠিক তে করে আমি কমিটি অভ্যাস কমিটিবিকর ধৰণে আলোচনা কৰিছো যে আমি যেটো সরকারি নীতি নিয়ম কমিটক লৈ পেলে সেই নীতি নিয়মৰ মাজৰে আমি প্ৰদৰ্শন প্রদর্শন করি ধৰণে আৰু কমিটি বিলাকও মানি লৈছে এটো কিন্তু কি হ কি কারণত সরকারে এতিয়া ঘোষণা করা নয় বাকি বিলাক সিনেমা পৰা আদি করে সব বিলাক খুলি দিলে দিয়াৰ পিছত এটো মানে থিয়েটারক খুলি দিয়া নাই কি কাৰণত খুলি দিয়া নাই এই কাৰণ একো পৰা নাই কিন্তু মই মানে আচলতে এই মুহূৰ্তটোত চৰকাৰলৈকে আহ্বান জনাওঁ তেখেতসকলে ভ্ৰাম্যমান থিয়েটাৰ খুলি থিয়েটাৰৰ ক্ষেত্ৰতো তাৰমানে যেনেকৈ চিনেমা হল আদি কৰি যেনেকৈ খুলি দিছে থিয়েটাৰৰ কৰাৰ নাট প্ৰদৰ্শন কৰাৰো অনুমতি দিয়ক আৰু এই শিল্পীসকল দেখিছে এই শিল্পীসকলৰ মানে আজি তিনিদিন চাৰিদিন আগলৈকে কিন্তু মুখবোৰ উজ্জ্বল হৈ আছিলে আজি ডেৰ বছৰ ধৰি সেই অনুজ্জ্বল মুখখন তাৰমানে আজি উজ্বল হৈ আছিলে আৰু আজি যোৱা চাৰিদিনমানৰ পৰাই সেই উজ্জ্বলতাখিনি মুখত নাইকিয়া হৈ গৈছে মোৰো নাইকিয়া হৈ গৈছে তেনেকুৱা কথা আমি এতিয়া কিয় দিব বিচৰা নাই মই তাকেই মানে একো অনুমান কৰিব পৰা নাই কিছু কিছু কথা শুনিছোঁ যদিও তাৰমানে সেইবিলাক আমি যিহেতু আমাৰ একো প্ৰমাণ নাই আমি ক'ব নোৱাৰোঁ তথাপিও মানে মই আবেদন আমি কিছুমান কথাত ওলাই যে কিছুমান কিছু দলে থিয়েটাৰ কৰা নাই আৰু কিছু দলে কৰিছে এইটো এটা কাৰণ আচলতে মুখ্য কাৰণ এটা হোৱা হ'ব বুলি মই মোৰ মনে নকয় কাৰণ নকৰাকেইটাও কিবা কাৰণত হয়তো কৰা নাই আৰু কৰাকেইটাও কিবা কাৰণতেই কৰিছে মোৰ মুখ্য কাৰণটো মোৰ মোৰ কিন্তু এই বৰ্ষত কাৰণটো মোৰ মুখ্য কাৰণটো হৈছে থিয়েটাৰ কৰাৰ মই দেখিছোঁ মই মই মোৰ জন্ম লগ্নৰ পৰা মই থিয়েটাৰৰ পৰিৱেশ মই দেখিছোঁ এই থিয়েটাৰৰ পৰিৱেশ আজি মোৰ এই মানে মোৰ মোটামুটি আৰু ধৰি লওক দুই তিন বছৰ পিছত মই ষাঠি বৰ্ষত ভৰি দিম মই এইখিনিত মই দেখা পাইছোঁ মই এই থিয়েটাৰৰ আৰু আজি নিজৰ থিয়েটাৰৰ চৌৰান্ন বছৰ দেউতাই বেলেগ থিয়েটাৰত আছিলে সেই দেউতাই বেলেগ থিয়েটাৰত দেখাৰ পৰা দেখিছোঁ এনেকৈ স্তব্ধ হোৱা নাছিলে থিয়েটাৰ ভ্ৰাম্যমান থিয়েটাৰ দেউতাই নটৰাজ থিয়েটাৰ ছেক্ৰেটাৰী হিচাপে আছিলে পূৰ্বজ্যোতি থিয়েটাৰত ছেক্ৰেটেৰী হিচাপে আছিলে তাৰ আগত দেউতাই এজন নৃত্যশিল্পী হিচাপে আছিলে অভিনেতা হিচাপে আছিলে তাৰ পৰা আজি মই দেউতা ঢুকাৰ পিছত মই দেউতা থিয়েটাৰটোত দায়িত্বও লৈছোঁ এই পৰিৱেশ দেখা নাছিলোঁ আৰু এতিয়া মই অনুভৱ মোৰ অনুভৱখিনি কৈছোঁ আজি যদি এই মুহূৰ্তত এই বছৰত যদি থিয়েটাৰ নকৰোঁ অহ বছৰত থিয়েটাৰ হ'ব বুলি মইতো দৃঢ়ভাৱে ক'ব পাৰোঁ থিয়েটাৰ আৰু এই অনুষ্ঠানটো আৰু বাচি নাথাকে এই থিয়েটাৰ বোলা অনুষ্ঠানটো ভ্ৰাম্যমান থিয়েটাৰ বোলা অনুষ্ঠানটো বাচি নাথাকে কোনোবাই ক'ব পাৰে চিঞৰি চিঞৰি নাথাকে তাৰমানে ইয়াত মই প্ৰেক্টিকেলি মই এই বৰ্ষত মই দেখা পাইছোঁ যিখিনি আমি টেকনিছিয়ানৰ পৰা আদি কৰি পিনে নৃত্যশিল্পীৰ পৰা আদি কৰি আমি যিখিনি এতিয়া কালেকশ্যন কৰা যিখিনি পাকঘৰৰ পৰা ড্ৰাইভাৰ মোৰ এতিয়াও ড্ৰাইভাৰ মই ঠিক কৰিব পৰা নাই আৰু দুদিন পিছত যদি এনেই আছোঁ কিবা দিনবাৰ ঠিক কৰিছিলে নেকি মই দিন মই ছয় অক্টোবৰত মই দিন ঠিক কৰিছিলোঁ এতিয়াতো আৰু কৰাৰ কথা ভাবিবই নোৱাৰোঁ এইকাৰণে আজি পাঁচদিনমান আগৰ পৰা অকণমান কামটো অকণমান মন্থৰ হৈ গৈছে আৰু কামৰ গতি গতিকে তেনেকুৱা কথা এতিয়া আচলতে মই যিসকলে কৰা নাই তেখেতসকলকো মই অনুৰোধ কৰিছোঁ তেখেতসকলে যদি কিবা কাৰণত যদি এইটোত এটা কিবা বাধাৰ মানে এই কৰি আছে যিখিনি শুনি আছোঁ সেই হিচাপে গৈছোঁ তেখেতসকলেও আগন্তুক দিনলৈকে চিন্তা কৰি পিনে ভ্ৰাম্যমান দিনৰ আগন্তুক দিনলৈকে চিন্তা কৰি পিনে তেখেতসকলেও চিন্তা কৰক আৰু চৰকাৰে এইখিনিত চৰকাৰে আচলতে আমাৰ ভিতৰবিলাক সিমান বুজি নাপায় আচলতে আৰু একচুৱেলি আজি চম্পক শৰ্মা যিমান বহুত বছৰ থিয়েটাৰত থাকিলে চম্পক শৰ্মাও কিজানি থিয়েটাৰৰ কথা এজন প্ৰডিউচাৰক বাদ দি পিনে একেবাৰে এ টু জেড এজন মুখ্য শিল্পী এজনৰ নাজানে যিটো এ টু জেড তাৰমানে এজন প্ৰডিউচাৰে জানে গতিকে সেই উপলব্ধিৰে পৰা কৈছোঁ যে থিয়েটাৰ কিন্তু এই বছৰত যদি নহয় মইতো কৰিব নোৱাৰোঁ মই খাটাং কথা মই কৰিব নোৱাৰোঁ মই নকৰোঁ তাৰমানে এইটো এটা ঠিক এইবছৰ যদি কৰিব নোৱাৰোঁ মই আৰু ঠেকেচা মাৰি পিনে এৰি থৈ দিলোঁ তাৰ বাবে কিন্তু দোষাৰোপ মানে কিন্তু সরকার বা এই নিশ্চয় করে মানে চম্পকদা আছে মানে চম্পকদারপা কিছু ভাষ্য লো আপনার ওস অতি শিথিলতা আসে যথেষ্ট সুখর খবর কিন্তু তাদের মাজতে আপনার যথেষ্ট অনিশ্চয়তা ভুগি বর্তমান থিয়েটার তো বন্ধ হয়ে আসে বছর এই বছর করার অনুমতি মানে রিহার্সেল করার অনুমতি দিয়ার বাব কেজনমান প্রডিউসারে সাহস করে আর অনুমতি দিয়ার পিছত এতিয়া উলওয়া কিয় বাধা আছে এই কথাটা অকান স অকণমান আগতে এটা নিউজত পালোঁ স্বাস্থ্যমন্ত্ৰীয়ে ক'লে কৰা থিয়েটাৰ নকৰা থিয়েটাৰ নকৰাক এইবছৰ নকৰে অহা বছৰ কৰিব কৰা কেইখনক এইবাৰ আগস্থান দিব লাগে মোৰ কথা সেইটো এটা শিল্পীখন এমাহ ধৰি আমি ইয়াত কাম কৰি আছোঁ ঘৰ দুৱাৰ দি ইয়ালৈ অহাৰ এটাই উদ্দেশ্য যে অনুষ্ঠানটো জীয়াই থাকিব লাগে আৰু অভাৱ অনাটনৰ মাজত যিখিনি শিল্পী কলা কুশলী আছিল তেওঁলোকে অকণমান সকাহ পাব আর আমি সরকারের গাইডলাইন মানিয়ে থিয়েটার করিম বলে কে থিয়েটার চলিছিল চলিছিলেন আমি যদি সরকারে কয় যে আপনাদের এই মানক এই কর ফিফটি প্সেন্ট অডিয়েন্স ল করে কারণে প্রডিউসারসল রেডি আছে তারপর কি কারণে দিয়া না এইটা বস্ত্র হাঠর হয়েছে আর ই আসলতে ভালো লক্ষণ নহয় কিন্তু মূর মূর মানে দৃষ্টিত মোৰ একত্ৰিছ বছৰীয়া ভ্ৰাম্যমান থিয়েটাৰ শিল্পী হিচাপে মই কাম কৰিলোঁ চিনেমা হল খোলা দিছে চিনেমা হল খোলা দিছে গতিকে আমাৰ ইয়াততো আৰু আমাৰো হল আমাৰ পাৰ্মানেণ্ট হল নহ'লেও অস্থায়ী হল আমাৰ ইয়াতো গেটকিপাৰ থাকে টিকেট লৈ সোমাব লাগে গতিকে ইয়াতো ৰুল এণ্ড ৰেগুলেশ্যন মানিয়ে চলিব সকলো তাৰপিছত এইটো কি এটা খেলাই চলিছে নেকি কি মই ধৰিব পৰা নাই এটা বৈদ্য কিবা এটা পাক লাগিছে ইয়াত এই পাকটো কোনে লগাইছে সেই ভিলেইনটোক আচলতে উলিয়াবলৈ চৰকাৰক এয়া এয়াই আহ্বান কৰিছোঁ আমাক ৰিহাৰ্চেল কৰিবলৈ তেওঁলোকে অনুমতি দিছিলে যেতিয়া আমাক থিয়েটাৰ কৰিবলৈও মানে সুবিধাকণ কৰি দিয়ে যেন চৰকাৰৰ ওচৰত সেয়াই মোৰ বিনম্ৰ অনুৰোধ হয় নিশ্চয় নিশ্চয়কৈ এয়া আছিলে ভাগ্যদেৱীৰ মঞ্চ যি আখৰা গৃহ এই গৃহত আপোনালোকে দেখিবলৈ পাইছে ইতিমধ্যে তেওঁলোকে যি আখৰা সেই আখৰাৰ অন্তিমটো তেওঁলোকে পৰশত ব্যস্ত হৈ পৰিছে আৰু ইতিমধ্যে চৰ তাৰিখে তেওঁলোকে দৰ্শকৰ মাজলৈ ওলাই যাব বিচাৰিছিলে কিন্তু এছ অ' পিখনৰ বাবে তেওঁলোকে এই মুহূৰ্তত ওলাই যাব পৰা নাই আৰু আমিও চৰকাৰক এটাই আহ্বান জনাম যে অতি শীঘ্ৰে যিহেতু চিনেমা হল ক'ভিড প্ৰট'কলৰ মাজেৰে যিহেতু চিনেমা হল এইবোৰ খোলা দিছে তাৰে বিপৰীতে যে ভ্ৰাম্যমান থিয়েটাৰ যিকেইখন ভ্ৰাম্যমান থিয়েটাৰ এই মুহূৰ্তত না তেওঁলোকে আখৰাত ব্যস্ত হৈ আছে তেওঁলোককো তেওঁলোকৰ যাতে চৰকাৰে কিছু সঁহাৰি আগবঢ়ায়